দূরদর্শনখন স্বাগত মোৰ চেনেললৈ। আপোনালোকে জানে যে আজি যুগত ইউটিউবৰ পৰা বহুতো টকা ইনকম কৰিব পাৰি, সকলোৱে শুনিছে, সকলোৱে জানে, আৰু যিসকলে নাজানে সেইসকলে জানি লওক বাৰু ইউটিউবৰ পৰা টকা ইনকম কৰিব পাৰি। কিন্তু ইউটিউবৰ পৰা টকা কেনেকৈ ইনকম কৰিব পাৰি সেইটো বিষয়ে হয়তো কিছুমানে নাজানে। কিন্তু যি কি নহওক, ইউটিউবৰ পৰা আমি ইউটিউবত এটা জিমেইল হ'ব লাগিব, জিমেইল একাউণ্ট এটা ক্ৰিয়েট কৰি কেনে তাত মানে বহুতো কৰিবলগীয়া হয়। কিন্তু মই ইউটিউবৰ একাউণ্ট কেনেকৈ খোলে সেইটো বিষয়ে আজি নকওঁ। কিন্তু ইউটিউবত আপোনালোকে গম পাইছেহে টকা ইনকম কৰিব পাৰি, কিন্তু ইউটিউবৰ টকা কিমান পায় কিমান কি কথা আপোনালোকে নাজানে, তাৰ বিষয়ে অলপ মই আপোনালোকক দেখুৱাম আজি। আৰু কোনে কিমান টকা পাইছে আপোনালোকে সকলো চাব পাৰিব। এতিয়া ধৰি লওক ডাঙৰ ডাঙৰ ইউটিউবাৰ আছে, সেইসকলে সিহঁতে কিমান মাহেকত কিমান টকা পায় কিমান কি কথা আপোনালোকে সকলো জানিব পাৰিব। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক, আৰু আপোনালোকে যদি মোৰ চেনেলত নতুনকৈ আহিছে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো প্ৰেছ কৰি দিব। তেন্তে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, বৰষুণৰ কাৰণে ছাউণ্ড কোৱালিটিটো অলপ বেয়া আছে, আপোনালোকে বেয়া নাপাব, ভিডিঅ'টো চাই থাকক। আপোনালোকে পোনপ্ৰথমে ক্ৰোম ব্ৰাউজাৰ বা যিকোনো ব্ৰাউজাৰ এটা অ'পেন কৰি ল'ব। অ'পেন কৰাৰ পাছত আপুনি ইয়াত ছাৰ্চ কৰিব ছাৰ্চ বাৰত, ইয়াত আপোনালোকে লিখিব ছ'চিয়েল ব্লেড বুলি লিখিব। ছ'চিয়েল ব্লেড লিখিলে হৈ গ'ল, তাৰপাছত যোনটো ওপৰ একেবাৰে ওপৰ অপশ্যন লিখিছে ছ'চিয়েল ব্লেড, তাত ক্লিক কৰিব। ক্লিক কৰাৰ পাছত আপোনালোকে অলপ ৱেইট কৰিব, মোৰ ইণ্টাৰনেট অলপ শ্ল' হৈছে। ৱেইট কৰাৰ পাছত আপোনালোকে এটা চাৰ্ট এখন দেখিব, তাত এনেকৈ আপোনালোকে দেখিব। ইয়াত আপোনালোকে এই ছাৰ্চ বাৰত ছাৰ্চ কৰিব লাগিব। এতিয়া ধৰি লওক ছাৰ্চ বাৰত মই এতিয়া ছাৰ্চ কৰোঁ আমাৰ টেকনিকেল চেনেলৰ, এতিয়া আপোনালোকে জানেই চাগে টেকনিকেল গুৰুজি, তাৰ মই চেনেলটো ছাৰ্চ কৰিছোঁ। টেকনিকেল গুৰুজি চেনেলটো মই ইয়াত ছাৰ্চ কৰিলোঁ। আপুনি যাৰ চেনেল চাব বিচাৰে মানে ইনকম, তাৰ চেনেলটো নাম ইয়াত ছাৰ্চ কৰিলে হ'ল, ছাৰ্চ বাৰত লিখি আৰু আপোনালোকে ছাৰ্চ কৰিব। ছাৰ্চ কৰাৰ পাছত অলপ ৱেইট কৰিব, ৱেইট কৰাৰ পাছত আপোনালোকে ইয়াত দেখিছে টেকনিকেল গুৰুজি, ইয়াত একেবাৰে ওপৰ সেইটো ওপৰটো দেখিছে আপোনালোকে টেকনিকেল গুৰুজি চেনেলটো হয়। আপোনালোকে এই ছিলেক্ট আপোনালোকে ছাইডত দেখিছে এইফালে ছিলেক্ট চেনেল বুলি কিনে ইয়াত তাত ক্লিক কৰিব। ক্লিক কৰাৰ পাছত তাৰ সকলো ডিটেইলছ ওলাই যাব, কিমান ইনকম তাৰ মান্থলি কিমান কি কথা আপোনালোকে ইয়াত ইয়াত দেখিছে আপোনালোকে ইয়াত চাওক, ইয়াত হৈছে ইয়াত টোটেল ছাবস্ক্ৰাইবাৰ উইকলি কিমান কি কথা সকলো আছে ইয়াত, আৰু ইনকামৰ কথাটো আপোনালোকে ইয়াত দেখিছে এষ্টিমেটেড মান্থলি আৰ্নিং এয়া 13.1K, তাৰপিছত আকৌ আহিছে আপোনাৰ 209.7K তাৰ মানে আৰ্নিং, মান্থলি আৰ্নিং, ইয়াৰলি আৰ্নিং হৈছে তাৰ এষ্টিমেটেড ইয়াৰলি আৰ্নিং 157.3K, আকৌ আহিছে আপোনাৰ 2.5 মিলিয়ন ইয়াৰলি আৰ্নিং। এনেকুৱা সকলো ডিটেইলছ আপুনি ইয়াত দেখিব পাৰে, কোনটো ভিডিঅ'ত কিমান কি আহিছে সকলো ইয়াত আছে, আপোনালোকে ইয়াত চেক কৰি ল'ব পাৰে। এনেকৈ আপোনালোকে যিকোনো এটা ইউটিউবাৰ ইনকম চাব পাৰি। আপোনালোকে ইয়াত যাৰ নাম ছাৰ্চ কৰিব বিচাৰে ছাৰ্চ কৰিলে হ'ল, আপোনালোকে সকলো দেখা পাব। তেন্তে বন্ধুসকল, আজি ভিডিঅ'ত দেখাবলগীয়া ইমানখিনিয়ে আছিলে। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে তেন্তে লাইক কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তেন্তে আজিলৈ ইমানতে আৰু।